ৰাষ্ট্ৰীয় পৰ্যায়ত খোল বাদনৰ জৰিয়তে সন্মান লাভ কৰিবলৈ সক্ষম হ'ল এজন কিশোৰ ছাত্ৰই। সেই একেজন ছাত্ৰৰে বাতৰি সম্প্ৰচাৰিত কৰিছিলোঁ ND24ত। কিছুদিন পূৰ্বে সেই ছাত্ৰজনে CCERTৰ অধীনত যি প্ৰতিযোগিতা হৈছিল সেই প্ৰতিযোগিতাত তেওঁ খোল বাদনত সন্মান বুটলিবলৈ সক্ষম হৈছিল আৰু ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছিল। পুনৰ সেই একেজন ছাত্ৰই উৰিষ্যাৰ ভুৱনেশ্বৰত NCERTৰ অধীনত অনুষ্ঠিত লোকবাদ্যৰ যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাত তেওঁ তৃতীয় স্থান পাবলৈ সক্ষম হৈছে। তেওঁ হ'ল শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ প্ৰত্যুত প্ৰতিম ৰাজখোৱা। মোৰ সৈতে সেই কিশোৰ ছাত্ৰজন আছে, মই তেখেতৰ ওচৰলৈ যাম আৰু সম্পূৰ্ণ ইয়াৰ বিষয়ে প্ৰতিযোগিতাৰ বিষয়ে জানিব বিচাৰিম। প্ৰথমতেই তোমাক অভিনন্দন জনাইছোঁ, মানে সন্মান বুটলিবলৈ হৈ ৰাষ্ট্ৰীয় পৰ্যায়ত তুমি সমগ্ৰ ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছা, বিশেষকৈ শংকৰী সংস্কৃতিক তুমি উপস্থাপন কৰিছা ৰাষ্ট্ৰীয় পৰ্যায়ত। কেতিয়াৰ পৰা তুমি খোল বাদনৰ সৈতে জড়িত, কেতিয়াৰ পৰা ক'ৰবাত প্ৰশিক্ষণ গ্ৰহণ কৰিছিল? মই 2013 বৰ্ষৰ পৰাই খোল বাদ্যৰ লগত জড়িত। মোৰ গুৰু শ্ৰী পৰমানন্দ কাকতিদেৱৰ ওচৰত মই 2013 চনৰ পৰা খোল বাদ্য শিক্ষা গ্ৰহণ কৰিছিলোঁ। মই মেজাংগৰি সাংস্কৃতিক বিদ্যালয়ত মই এই খোল বাদ্যৰ আৰম্ভ কৰিছিলোঁ। মোৰ এই সকলোখিনিৰ আঁৰতেই থকা ব্যক্তিজন হৈছে মোৰ মা দেউতা আৰু মোৰ পৰম শ্ৰদ্ধাৰ গুৰু শ্ৰী পৰমানন্দ কাকতিদেৱ। তেওঁক মই প্ৰথমতে নিজৰ ফালৰ পৰা সেৱা নিবেদিছোঁ। আৰু এতিয়া যিটো প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল উৰিষ্যাৰ ভুৱনেশ্বৰত যি NCERT, এইটো কি প্ৰতিযোগিতা বা কোন শাখাত তুমি কেনেদৰে কি বঁটা পালা সেইখিনি কথা জানিব বিচাৰিছোঁ? আচলতে কলা উৎসৱ প্ৰত্যেক বছৰতে বিভিন্ন ঠাইত অনুষ্ঠিত হয় ভাৰতবৰ্ষৰ। এইবাৰ ভুৱনেশ্বৰৰ ৰিজনেল ইনষ্টিটিউট অফ এডুকেশ্যনত এই কলা উৎসৱ আয়োজন কৰা হৈছিলে। এই কলা উৎসৱত বহুতো ৰাজ্যৰ পৰা বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিলে আৰু নিজৰ প্ৰতিভা দাঙি ধৰিছিলে। তাৰ ভিতৰত মই লোকবাদ্য প্ৰতিযোগিতাত খোল বাদ্য প্ৰস্তুত কৰিছিলোঁ আৰু তাত মই তৃতীয় স্থান পাবলৈ সক্ষম হৈছোঁ। কিমান প্ৰতিযোগী অংশগ্ৰহণ কৰিছিল? ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা প্ৰতিযোগী আহিছিল, গতিকে কিমান সংখ্যক প্ৰতিযোগী আছিল? তোমাৰ প্ৰতিদ্বন্দ্বী কিমান আছিল? মোৰ প্ৰতিদ্বন্দ্বী স্বৰূপে ক'বলৈ গ'লে সৰু অধিক আছিলে। হয়, ধন্যবাদ জনাইছোঁ আৰু তোমালৈ শুভেচ্ছা থাকিল, অভিনন্দন থাকিল। মাতৃ মোৰ সৈতে আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। পুত্ৰ কন্যা বা সন্তানৰ যি সফলতা সেই সফলতাত সদায় পিতৃ মাতৃৰ হাত থাকেই, গতিকে কেনেদৰে আপুনি এই সন্তানক এই পৰ্যায়লৈ লৈ আহিলে বুলি বা কেনেধৰণৰ আপোনাৰ সহায় সহযোগ আছে? প্ৰথমতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে আপোনালোকলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে মোৰ সন্তান তাৰ যিটো আগ্ৰহ এই দিশত তাক নিবলৈ অশেষ চেষ্টা কৰিছিলোঁ। তাৰ লগতে সহায়ক হিচাপে মেজাংকৰি সংগীত বিদ্যালয়ত নি খোল বাদ্য পৰিৱেশন কৰিবলৈ শিকাইছিলোঁ আৰু লগতে গুৰু পৰমানন্দ কাকতি বৰবায়নদেৱৰ তত্বাৱধানত। আৰু মই এই খোল বাদ্য পৰিৱেশনত যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত সি অসমৰ হৈ প্ৰতিনিধিত্ব কৰি তৃতীয় স্থান বুটলিবলৈ সক্ষম হৈছে যদিও মই অত্যন্ত সুখী, কিয়নো অসমক সি প্ৰতিনিধিত্ব কৰি 400 ছাত্ৰ ছাত্ৰীৰ ভিতৰত তৃতীয় হ'লেও সি সক্ষম হ'বলৈ চেষ্টা কৰিলে। ধন্যবাদ জনাইছোঁ। পিতৃ মোৰ সৈতে আছে, কেনেকুৱা লাগিছে সন্তানৰ সফলতাত? সন্তানৰ সফলতাৰ ক্ষেত্ৰত মই সুখী আৰু ইয়াৰ জৰিয়তে আমি সমূহ অসমৰ সকলো ছাত্ৰ ছাত্ৰী উদীয়মান যিসকল আছে এই খোল বাদ্য প্ৰদৰ্শন কৰি আমাৰ শংকৰী সংস্কৃতিৰ ক্ষেত্ৰত যি অৰিহণা আগবঢ়াইছে তাৰ বাবে মই গৌৰৱান্বিত। হয়, ধন্যবাদ জনাইছোঁ। এই আছিল প্ৰত্যুত প্ৰতিম ৰাজখোৱা আৰু পূৰ্বতে আমাৰ ND24ত এই বাতৰি প্ৰকাশিত হৈছিল যে সেইজন ছাত্ৰই CCERTৰ অধীনত যি খোল বাদন প্ৰতিযোগিতা হৈছিল তাত তেওঁ সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল আৰু পুনৰ সেই একেজন ছাত্ৰৰে আজি বাতৰি প্ৰকাশ কৰিবলৈ বা সংগ্ৰহ কৰিবলৈ পাই আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। এইকাৰণেই যে সেইজন ছাত্ৰই অসমক প্ৰতিনিধিত্ব কৰি সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত তেওঁ খোল বাদনত তৃতীয় স্থান পাবলৈ সক্ষম হ'ল। অসংখ্য প্ৰতিযোগী বিভিন্ন ৰাজ্যৰ পৰা আহিছিল, তাৰ ভিতৰত তেওঁ কিন্তু অসমৰ নাম জিলিকাই তুলিলে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।